আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক ইয়াত কোৱেশ্যনটো দিয়া হৈছে ফাইণ্ড দ্য স্কুৱেৰ অফ দ্য ফলোয়িং নাম্বাৰ্ছ। নাম্বাৰটো আমাক দিছে 86। তোমালোকে ডাইৰেক্ট 86×86 কৰিলে আনচাৰটো পাই যাবা, কিন্তু আমি ইয়াত এ প্লাছ বি হোল স্কুৱেৰৰ ফৰ্মুলাটো ইউজ কৰিম, ঠিক আছে? ফৰ্মুলাটো প্ৰথমে লিখি লওঁ। ফৰ্মুলা এ প্লাছ বি হোল স্কুৱেৰ ইজ ইকুৱেল টু কিমান হয়, এ স্কুৱেৰ প্লাছ টু এ বি প্লাছ বি স্কুৱেৰ, ঠিক আছে? এইটো ফৰ্মুলা তোমালোকে মনত ৰাখিবা। আমি আমাক কি সুধিছে, 86 স্কুৱেৰ ইজ ইকুৱেল টু 86ক আমি 80+6ও লিখিব পাৰো, 80+6 হোল স্কুৱেৰ, ঠিক আছে? আমি ইয়াত এ প্লাছ বি হোল স্কুৱেৰ ফৰ্মুলাটো ইউজ কৰিম। 80ক আমি এ বুলি ধৰিম আৰু 6ক আমি বি বুলি ধৰিম, তে কি হ'ব, এ প্লাছ বি হোল স্কুৱেৰ কি হয়, 80 স্কুৱেৰ হ'ব, এ স্কুৱেৰ প্লাছ 2ab মানে 2×80×6 প্লাছ বি স্কুৱেৰ মানে 6 স্কুৱেৰ, ঠিক আছে? আমি আনচাৰটো কিমান পাম, 80 স্কুৱেৰ হয় 6400 প্লাছ 2×80×6 কিমান হ'ব, 960 প্লাছ 36, আমাৰ ফাইনেল আনচাৰ কিমান আহিব, 7396, ঠিক আছে? এইটো আমাৰ ফাইনেল আনচাৰ। থেংক ইউ।